প্ৰণৱ ৰঞ্জন শইকীয়াৰ কবিতা স্বীকাৰ নকৰো দাসত্ব। মোৰ শব্দত সপ্ত সূৰুযৰ উত্তপ্ত তুৰ্য, মোৰ শব্দত সপ্ত সূৰুযৰ উত্তপ্ত তুৰ্য। অস্তিত্ব সুৰক্ষাই মোৰ দুৰ্মদ দুৰন্ত লক্ষ্য, দুৰ্বাৰে অনিৰ্বাৰে সংগ্ৰাম মোৰ অনিৰুদ্ধ। হাতৰ শানিত হেংদাং মোৰ উগ্ৰ প্ৰচণ্ড, তেজে তেজে বহনিমান লাচিত মূলাৰ বীৰত্ব। আপোচবিহীন সংগ্ৰামী মই, আপোচবিহীন সংগ্ৰামী মই, অসমৰ ভূমিপুত্ৰ, অসমৰ ভূমিপুত্ৰ। দেশ জাতি ভাষা সংস্কৃতি মোৰ আজন্ম স্বত্ব, মোৰ আজন্ম স্বত্ব। মোৰ উদাত্ত কণ্ঠৰ বিপ্লৱী বিদ্ৰোহী তীক্ষ্ণ শব্দত নিত্য ধ্বনিত প্ৰতিধ্বনিত ঐতিহ্যমণ্ডিত অসমীয়া নিৰ্ভীকত্ব। নহওঁ বিশ্বৰ পংগু অংগ। যুদ্ধক মই কোনোদিনে নকৰো ভয়, যুদ্ধক মই কোনোদিনে নকৰো ভয়। বাহ্যাভ্যান্তৰে মোৰ দীপ্তমান আজি, লুইত পৰিয়া শৰাই গতিয়া অমৰ অজেয় বীৰ্য, অমৰ অজেয় বীৰ্য। স্বদেশ স্বজাতি অস্তিত্ব কৰিমেই সুৰক্ষিত, স্বদেশ স্বজাতি অস্তিত্ব কৰিমেই সুৰক্ষিত। দেশৰ বাবে মানুহৰ বাবে শাশ্বত ভাস্বত উন্নতশীল মোৰ চিৰ উদ্যত। সজাগ সতৰ্ক সতেজ প্ৰহৰী মই চিৰজাগ্ৰত, চিৰজাগ্ৰত। দেশ জাতিৰ বাবে যুদ্ধ কৰিম, প্ৰাণ দিম। নকৰো স্বীকাৰ নকৰো শত্ৰুৰ দাসত্ব। হেংদাং ঘূৰাই শত্ৰুৰ পক্ষ কপাই অনিৰ্বাৰ কৰিম যুদ্ধ, অনিৰ্বাৰ কৰিম যুদ্ধ। প্ৰাণ দিম, তেজ দিম, সুৰক্ষিত কৰিমেই অস্তিত্ব, সুৰক্ষিত কৰিমেই অস্তিত্ব, সুৰক্ষিত কৰিমেই অস্তিত্ব।